পেট চাফা নহ'লে আমাৰ কি কি প্ৰব্লেম হ'ব পাৰে ৰাতিপুৱা পেট চাফা নহ'লে গোটেই দিনটো আমাৰ অশান্তিত যায় পেট চাফা নহ'লে শৰীৰত বহুত ধৰণৰ সুখ হ'বলৈ ধৰে গেছ ব্ল'টিং এইবোৰ প্ৰব্লেম হ'বলৈ ধৰে দীঘলীয়া সময়ৰ কাৰণে যদি কনষ্টিপেশ্যন হৈ থাকে এইটো পিছলৈ গৈ পাইলছ হ'ব পাৰে কেতিয়াবা এনেকুৱা হয় গেছ গৈ বুকুত খুন্দা মাৰে আৰু আমাৰ বুকুৰ বিষ হয় আঁঠুৰো বিষ হ'ব পাৰে গেছৰ কাৰণেই কেতিয়াবা গেছৰ কাৰণে মূৰৰো বিষ হয় মাইগ্ৰেইন হয় পেট ক্লিয়াৰ নোহোৱা প্ৰব্লেম চিৰিয়াছলি লোৱাটো খুব জৰুৰী যদি গুৰিৰ পৰা এই প্ৰব্লেম ঠিক কৰি লোৱা নহয় আগলৈ গৈ ই বহুত প্ৰব্লেম দিব আপোনাৰ ৰৈ ৰৈ বেলেগ প্ৰব্লেমবিলাকৰ লগতে পেটৰো বিষ হৈ থাকিব আজি এই ভিডিঅ'টো বহুত ইনফৰ্মেটিভ হ'বলৈ গৈ আছে আপোনাৰ কনষ্টিপেশ্যনৰ প্ৰব্লেম গুৰিৰ পৰাই শেষ কৰিব আৰু কেতিয়াও আপোনাৰ কনষ্টিপেশ্যনৰ প্ৰব্লেম হ'ব নোৱাৰে কিছুমান কথাৰ প্ৰতি বিশেষ ধ্যান দিয়াটো দৰকাৰ যি কাৰণে আপোনাৰ কনষ্টিপেশ্যন হৈছে বা গেছৰ প্ৰব্লেম হৈছে ফাৰ্ষ্ট ইম্পৰটেণ্ট কথা মন কৰিব যেতিয়া আপুনি পানী থিয় হৈ খায় পানী থিয় হৈ কেতিয়াও খাব নালাগে বহি পেলাই লাহে লাহে পানী খোৱাটোহে দৰকাৰ থিয় হৈ যেতিয়া পানী খাব আমাৰ শৰীৰলৈ পানীৰ লগতে গেছো সোমাই যায় যিটো কাৰণে পেটত গেছ আৰু এচিডিটিৰ প্ৰব্লেম আৰম্ভ হয় ছেকেণ্ড ইম্পৰটেণ্ট কথা খোৱা বস্তু খুব সময় নাই একদম ধাম ধুম ধাম ধুম খাই দিয়াতকৈ লাহে লাহে চোবাই চোবাই খোৱা বস্তুবোৰ খোৱাটো কৰিব খুব খৰধৰকৈ খালে বা ভালকৈ নুচুবালে আহাৰবোৰ আমাৰ হজম হোৱাত প্ৰব্লেম হয় আৰু তাৰ পৰা গেছ হ'বলৈ ধৰে নেক্সট তেলত ভজা বস্তু ট'টেলি এভইড কৰিব যদি আপোনাৰ কনষ্টিপেশ্যন আছে অলপ বডি এক্টিভিটি খুব ইম্পৰ্টেণ্ট এতিয়া আমি ইয়াৰ ৰিমেডি কথালে আহোঁ যিটো লোৱাৰ লগে লগে তাৰ প্ৰভাৱ দেখিবলৈ পাব সৰু শিলিখা এইটো বহুত অসুখত ব্যৱহাৰ হয় বিশেষকৈ কনষ্টিপেশ্যনত এইটোৱে খুব ভাল কাম কৰে ইয়াৰ ইউজ কেনেকৈ কৰিব ভালকৈ জনাতো খুব জৰুৰী ভাল ধৰণে ব্যৱহাৰ কৰিলে ই কনষ্টিপেশ্যনৰ প্ৰব্লেম একেবাৰে ঠিক কৰি দিব লগতে আপোনাৰ ডাইজেচন ঠিক কৰিব আপুনি যদি বহুত উইক খোৱা আহাৰবোৰ আপোনাৰ হজম নহয় এইটোৱে আহাৰ হজম কৰাটো আপোনাক হেল্প কৰিব ইয়াৰ ইউজ বেলেগ বেলেগ ধৰণে হয় সেইটো জনাতো দৰকাৰ ইয়াৰ টেষ্টটো তিতা আপোনালোক সকলোৱে জানে আৰু ইয়াৰ নেচাৰ ড্ৰাই সেইকাৰণে ইয়াৰ ইউজ কেনেকৈ কৰিব লাগিব ভালকৈ জানো আহক শিলিখা খোৱাৰ সকলোতকৈ ভাল সময় আহাৰ কৰাৰ ঠিক পিছতেই কোন সময়ত আহাৰ কৰিছে তাৰ কোনো কথা নাই ৰাতিপুৱা দুপৰীয়া গধূলি বা ৰাতি যেতিয়াই আহাৰ কৰিব তাৰ ঠিক পিছতেই দিনটোত দুবাৰ খাব এদিনত দুটা শিলিখাহে খাব ইয়াতকৈ বেছি নল'ব আহাৰ খোৱাৰ পিছতে এটা সৰু শিলিখা ভালকৈ ধুই মুখত লৈ থাকিব মুখত অলপ দেৰি ৰৈ থাকিব পাঁচ মিনিট দহ মিনিট যেতিয়ালৈকে শিলিখাটো কোমলি নাযায় কোমলি যোৱাৰ পিছত তাক চোবাই চোবাই ভালকৈ খাই দিব এনেকৈ খালে আমাৰ পাকস্থলী ডাইজেষ্টিভ ফায়াৰত ভাল কাম কৰিব আৰু আহাৰ ভালকৈ হজম হ'বলৈ ধৰিব আৰু আপোনাৰ কনচিপেশ্যনৰ প্ৰব্লেম ফাৰ্ষ্ট বা ছেকেণ্ড ডে' প্ৰায় ঠিক হ'বলৈ ধৰিব যদি আপোনাৰ কনচিপেশ্যনৰ বহুত বেছি প্ৰব্লেম নাই তেতিয়াহ'লে প্ৰথম দিনটোতে আপুনি ৰিজাল্ট দেখিবলৈ পাব ৰাতিপুৱা আৰু গধূলি ইয়াৰ ব্যৱহাৰ কৰক যদি আপুনি শিলিখাৰ পাউদাৰ বনাই ইউজ কৰিব বিচাৰে যদি ইয়াৰ পাউদাৰ পানীত উতলাই খোৱা হয় আৰু খাওঁতে কুহুমীয়া কৰি খাব ইয়াৰ পৰাও খুব ভাল প্ৰফিট পাব যদি শিলিখাৰ গুড়ি ঘিৰ লগত মিলাই খোৱা হয় ই আপোনাৰ শৰীৰৰ জমা হৈ থকা লেতেৰাবোৰ সোনকালে চাফা কৰি উলিয়াই দিব এটা কথা মন কৰিব দীঘলীয়া সময়লৈ শিলিখা খাব নালাগে এসপ্তাহ খাব পাৰে তিনিদিন বা তাতকৈ বেছি যদি আপুনি শিলিখা খাই আছে তেতিয়াহ'লে দিনটোত ওৱান টি স্পুন আপুনি ঘি খাব যাতে আপোনাৰ শৰীৰত ড্ৰাইনেছ বঢ়াব নোৱাৰে শৰীৰত ড্ৰাইনেছ বাঢ়িলেও কনষ্টিপেশ্যন হ'ব পাৰে আপোনাৰ যদি খুব বেছি কনষ্টিপেশ্যন আছে আৰু বহুত দিনৰ পৰাই আছে এই প্ৰব্লেমৰ আৰু এটা ৰিমেডি কৈছোঁ ইয়াত ৰাতি শুবলৈ যোৱাৰ আধা ঘণ্টাৰ আগতে একগিলাচ কুহুমীয়া গাখীৰৰ লগত ইচপ গোল ইয়াক চেলেনিয়াম সাস্ক বুলিও কোৱা হয় ওৱান টি স্পুন মিহলাই খাব এইটো সদায় নাখাব দীঘলীয়া সময়ৰ কাৰণে ল'লে এইটো আপোনাক লোকচান কৰিব পাৰে এদিন এৰি এদিন ল'ব তিনিদিনৰ কাৰণে ইয়াত আৰু এটা খুব ভাল ৰিমেডি দিছোঁ ৰাতি শুবলৈ যোৱা পোন্ধৰ মিনিট আগতে আধা টি স্পুন কেষ্টৰ অইল ল'ব যিটো খোৱা কেষ্টৰ অইল এইটোৱে আপোনাৰ শৰীৰত যিমান পুৰণা ডিপজিট আছে গোটেইবোৰ উলিয়াই আপোনাৰ শৰীৰটো একদম ক্লিন কৰি দিব এইটো ল'ব উইকলি দুবাৰ এইটোৱে দীঘলীয়া সময়ৰ কাৰণে গেছ কনষ্টিপেশ্যন ব্ল'টিং এইবোৰৰ পৰা আপোনাক ৰিলিফ দিব এইকেইটাৰী মেদীয়ে বহুত মানুহৰ প্ৰব্লেম দূৰ কৰিব গতিকে মই বিচাৰোঁ ভিডিঅ'টো যেন আপোনালোকে খুব শ্বেয়াৰ কৰে কাৰণ আমাৰ বহুত অসুখ পেটৰ পৰা আৰম্ভ হয় গতিকে পেটটো চাফা হোৱাটো আমাৰ সাংঘাটিক জৰুৰী এটা কথা চ' ভিডিঅ'টো খুব শ্বেয়াৰ কৰিব নিজৰ যত্ন লওক সুখী হৈ থাকক হেল্ডি হৈ থাকক মোৰ শুভেচ্ছা থাকিল